কবিতার শিরোনাম জনমভূমি। কবি নলিনীবালা দেবী। মেলিলো প্রথম চকু তোমাৰ কোলাতে আই, জনমৰ আদি পুৱাত মুদিম আকৌ চকু তোমাৰ কোলাতে শুই, জীৱনৰ শেষ সন্ধিয়াত। মৰাৰ পিছতো যেন পাওঁহি আকৌ ঠাই, চেনেহৰ শীতলী কোলাত ভাগৰুৱা আত্মাই শেষৰ জিৰণি লৈ জিৰাবহি তোমাৰ ছায়াত। পক্ষী হৈ আকাশৰ বুকুত ফুৰিম উৰি, বাঁহলো মুখ বিৰিখত পুৱতিৰ লগে লগে জগাম তোমাক নিতে বনৰীয়া শুৱতি গীতত। আকাশৰ তৰা হৈ ৰ লাগি চাম ৰৈ, সেউজীয়া শুৱনি জেউতি জোনাকত মিল হৈ বিমান পথত ৰৈ উৰে ৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ ফুলিৰম মানসী বিলত, মলয়াৰ সোঁৱৰত পাৰিজাত ৰেণু সানি ধুলাম তোমাৰ চৰণত। নদী হৈ পখালিম দুখানি চৰণ নিতে, মাটি হৈ মেলিম বুকুত সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম হেতা পৰা দুখনি ওঠত। তোমাৰ ধূলি বালি তোমাৰ আকাশ বায়ু আই মোৰ সৰগৰ বাস, তুমি মোৰ মৰতৰ পুণ্য মুকুতিৰ ভূমি, তুমি মোৰ তীৰ্থৰ প্ৰভাস। অ মোৰ চেনেহী দেশ, তোমাৰ দুখীয়া প্ৰজা ৰচা তাত শান্তিৰ স্বৰত। ক'ত পাম এনে প্ৰীতি সৰল প্ৰাণৰ ভাষা, সেৱাৰ মহিমাময় ত্যাগ। দুখীয়াৰ ভকা বজা একোখন তীৰ্থতাত, একোখনি পুণ্যৰ আশ্ৰম। মৰিলে পুনৰ আহি দুখীয়া দেশত মোৰ লওঁ যেন পুনৰ জনম।